এওঁলোক হাইলি এম্বিচিয়াছ হয়, হাৰ্ডৱৰ্কিং হয়, প্ৰিচাৰ হয়, মিডিয়েটৰ হয়, নিজৰ ভালপোৱা কামত ইমান মগ্ন হৈ যায় যে সময়ৰ কথা ভাবি নাচায়। নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টি যিটো টপিকৰ ওপৰত বনোৱা হৈছে সেই টপিকটো হৈছে ড্ৰাইভাৰ নম্বৰ 3। হয়, যিসকলৰ জন্ম মাহৰ 3 তাৰিখ, 12 তাৰিখ, 21 তাৰিখ বা 30 তাৰিখে হৈছে, অংকজ্যোতিষত তেওঁলোকৰ ড্ৰাইভাৰ নম্বৰ 3 বুলি কোৱা হয়। অংকজ্যোতিষ বা নিউমাৰলজিৰ মতে ড্ৰাইভাৰ নম্বৰ 3ৰ লোকসকলক জুপিটাৰ বা বৃহস্পতি বা গুৰুৱে ৰুল কৰে। এই নাম্বাৰৰ ছাকচেছ মন্ত্ৰ কি কেৰিয়াৰ তেওঁলোকে চুজ কৰিব পাৰে, বেষ্ট কম্পেটিবল নাম্বাৰছ কি হ'ব পাৰে বিয়া বা ভাল পাবৰ কাৰণে বা বিজনেছ ৰিলেশ্যনৰ কাৰণে, লাকি কালাৰ কি হ'ব পাৰে, লাকি ইয়েৰ কি হ'ব পাৰে, এই সকলো আমি এই ভিডিঅ'টিত জানিম। গতিকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এয়াই শুভ মুহূৰ্ত, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। এতিয়া আহিছোঁ নাম্বাৰ 3, যিহেতু বৃহস্পতিৰ নাম্বাৰ হয়, বৃহস্পতি এটা ডাঙৰ প্লেনেট হয়। বৃহস্পতিক সৌৰমণ্ডলৰ গুৰু বুলি কোৱা হয়। একেদৰে এই লোকসকলৰ নেচাৰো গুৰুৰ নিচিনা হয়। এওঁলোকে বহুত জ্ঞান ৰাখে, যি ফিল্ডতে কাম নকৰক কিয় তাৰ সকলো নলেজ তেওঁলোকে ৰাখে। তাৰ বাহিৰেও বাকী বহুত ফিল্ড যেনে আপোনাৰ পলিটিক্স, হিষ্ট্ৰী, স্পৰ্টছ আদি সকলো লাইনতে তেওঁলোকে নলেজ একুৱেৰ কৰে। স্পেচিয়েলি মনিৰো নলেজ এওঁলোকে ৰাখে। পইচা পাতিক লৈ বহুত কচিয়াছ হয়। সেয়েহে সচৰাচৰ দেখা যায় যে ড্ৰাইভাৰ নম্বৰ 3ৰ লোকসকলে পাৰ্ট টাইম হ'লেও বিজনেছৰ লগত জড়িত থাকে। এওঁলোক হাইলি এম্বিচিয়াছ হয়, হাৰ্ডৱৰ্কিং হয়, প্ৰিচাৰ হয়, মিডিয়েটৰ হয়, নিজৰ ভালপোৱা কামত ইমান মগ্ন হৈ যায় যে সময়ৰ কথা ভাবি নাচায়। এওঁলোক খুব ভাল বন্ধু হ'ব পাৰে, লাইফ টাইম বন্ধুৰ লগত ৰিলেশ্যন ৰাখে। আৰু আমাৰ হিন্দীত এটা কথা আছে নহয়, অমৰ আকবৰ এণ্টনি। হয়, এওঁলোক অমৰ আকবৰ এণ্টনি টাইপৰ ফ্ৰেণ্ডশ্বিপ ৰাখে। এওঁলোকে সকলোৰে বিপদত প্ৰথমতে আহি সহায় কৰিব বিচাৰে। ড্ৰাইভাৰ নম্বৰ 3ৰ সৰু কালৰ পৰাই পইচা আৰু ফাইনেন্সৰ প্ৰতি বহুত ৰুচি থাকে। CA, কোম্পানী ছেক্ৰেটাৰী, ফাইনেন্স, বেংকিং, ইঞ্চুৰেঞ্চ আদি ছেক্টৰত এওঁলোকে কেৰিয়াৰ বনায়। ফাইনেন্সৰ ক্ষেত্ৰত এটা জনপ্ৰিয় নাম আপোনালোকে জানেনে? ৱাৰেন বুফেট। এখেতৰ ড্ৰাইভাৰ নম্বৰ 3 হয়। ড্ৰাইভাৰ নম্বৰ 3ৰ আৰু এটা ইম্পৰ্টেণ্ট ফেক্টৰ হ'ল যে যিমানেই এওঁলোকৰ বয়স বাঢ়ি যায় সিমানেই বন্ধুৰ পৰা এওঁলোকে ছাপোৰ্ট পাবলৈ আৰম্ভ কৰে। নাম্বাৰ 3ৰ লোকসকলে আনৰ পৰা সহায় ল'বলৈ টান পায়। যিমানেই বেয়া সময় নাহক কিয় নাম্বাৰ 3ৰ লোকসকলে আনৰ ওচৰত হাত নাপাতে। নাম্বাৰ 3ৰ কানেকশ্যনছবোৰ সদায় পাৱাৰফুল লোকৰ লগত থাকে। নাম্বাৰ 3 নিজেই ছেল্ফ ছাফিচিয়েণ্ট হয়। নিজৰ ইকনমি এনেকৈ মেনেজ কৰে যে বিপদৰ দিনৰ কথা সদায় ভাবি প্লেনিং কৰি চলে। এওঁলোকে ইমানেই নলেজ ৰাখে যে মানুহে এওঁলোকক ফিলচফাৰ বুলি ভাবে। জুপিটাৰ যিহেতু গুৰু হয়, গুৰুৱে কেতিয়াও অন্যায় নকৰে। নিজৰ ক্ষমতাৰে কষ্ট কৰি আৰ্ণ কৰে, কাৰো লগত ছল কপট নকৰে। এই নম্বৰ সকলো লোকসকল জুপুৰি ঘৰত জন্ম হ'লেও নিজৰ কষ্টৰ বলত অট্টালিকা বনাইহে জীৱনত শান্তি পায়। আমাৰ সমাজত এনেকুৱা বহুত এক্সাম্পল আছে। গোবিন্দা, ৰজনীকান্ত, জেফ বেজছ এইসকল নাম্বাৰ 3ৰ হয়। পৃথিৱীৰ এজন ধনী মানুহ বনিবৰ কাৰণে কিমান জ্ঞানৰ দৰকাৰ হ'ব আপুনি ভাবি চাওকচোন। আৰু তেখেতে কিমান হাৰ্ডৱৰ্কিং কৰিব লাগিব। এই সকলো কিন্তু গুণ নাম্বাৰ 3ত ভালকৈ আছে। নাম্বাৰ 3ৰ বেষ্ট কেৰিয়াৰ কি জানো আহক। তেওঁলোকে নিজৰ বিজনেছ কৰিলে ভাল হয়। ফাইনেন্স, মানি ৰিলেটেড ছেক্টৰৰ লগত জড়িত থকা কেৰিয়াৰ চুজ কৰিলে ভাল হয়।
নাম্বাৰ 3ৰ লোকসকলে সদায় হেপী থাকি ভাল পায়, চিয়াৰফুল এনভাইৰনমেণ্টত থাকি ভাল পায়, বহুত মৰমীয়াল হয় এওঁলোকে আনকি চিনাকি অচিনাকি সকলো লোকৰে বেয়া দিনত গৈ সহায় কৰে আৰু শুদ্ধ কথাটো ক'বলৈ চেষ্টা কৰে। নাম্বাৰ 3ৰ বন্ধুসকলৰ লাইফটো নাম্বাৰ 3ৰ উপদেশৰ বহুত প্ৰভাৱ পৰে। তেওঁলোকৰ লোকসকলে গুৰুৰ দৰ্জা দিয়ে, সেয়েহে তেওঁলোকক ব্লেছড বুলি কোৱা হয়। যিসকলে নাম্বাৰ 3 ড্ৰাইভাৰ নাম্বাৰলৈ জন্ম হৈছে তেওঁলোকে সমাজত গুৰুৰ দৰ্জা পায়। গতিকে ভাবি চাওকচোন তেওঁলোকক কিমান ব্লেছড হ'ব। আৰু এই নাম্বাৰ 3ৰ লোকসকল বৰ্ণ লিডাৰ্ছ হয়। সৰু কালৰে পৰা তেওঁলোকে লিডাৰশ্বিপ কোৱালিটি ৰাখি ভাল পায়। তেওঁলোক আনঅৰ্গেনাইজ থাকি বহুত বেয়া পায়। এওঁলোক ছিষ্টেমেটিক হয়, এওঁলোক ষ্ট্ৰেইট ফৰৱাৰ্ড হয় আৰু কথা ক'বলৈ ভয় নকৰে। এওঁলোক সদায় কিবা নহয় কিবা চিন্তাত বিভোৰ থাকে। যেতিয়া আপুনি নাম্বাৰ 3ৰ লোকৰ লগত কথা পাতে আপুনি মনতে ভাবে চাগে সেই মানুহজনে বা মানুহগৰাকীয়ে ভালদৰে কথা শুনি আছে, কিন্তু অৰিজিনেলি 40%হে তেওঁ আপোনাৰ কথা গুৰুত্ব সহকাৰে শুনে। নাম্বাৰ 3ৰ কাৰণে লাইফটো বহুত টাফ হয়। এওঁলোকে লাইফত বহুত ষ্ট্ৰাগল ফেচ কৰিবলগীয়া হয়। নাম্বাৰ 3ৰ লোকসকলে এডুকেশ্যনৰ লগত জড়িত থাকি ভাল পায়। এওঁলোকে দেশৰ হকে জনকল্যাণৰ হকে কাম কৰি বহুত ভাল পায়। নাম্বাৰ 3ৰ লোকসকলে সৰু কাম কৰি ভাল নাপায়। জীৱনত সদায় এটা কিবা ডাঙৰ এম্বিশ্যন ৰাখি ভাল পায় আৰু এওঁলোকে ছেল্ফলেছ লাভ কৰিব পাৰে। এওঁলোক দীৰ্ঘায়ু হয়, নিজৰ প্ৰফেশ্যনত সদায় ছাকচেছফুল হয় আৰু এওঁলোক দূৰদৰ্শী হয়। বৰ্তমানত থাকি ভৱিষ্যতে কি হ'ব পাৰে তাৰ উমান এওঁলোকে কিন্তু ল'ব জানে। নাম্বাৰ 3ৰ লোকসকলে ধন ঘটাত বহুত গুৰুত্ব দিয়ে আৰু নিজৰ ওপৰত খৰচ কৰিও বহুত ভাল পায়। এতিয়া আমি নাম্বাৰ 3ৰ ড্ৰবেক্সবোৰ জানো আহক। নাম্বাৰ 3 বহুত ইম'চনেল হয়। এওঁলোকে নিজৰ মনৰ কথা মতে চলে, মগজেৰে নচলে। নাম্বাৰ 3 বহুত ইনচিকিউৰ ফিল কৰে। পাৰ্চনেল প্ৰফেশ্যনেল লাইফত ইনচিকিউৰিটিৰ কাৰণে তেওঁলোক বহুত ইছ্যুছৰ সন্মুখীন হ'বলগীয়া হয়। নাম্বাৰ 3ৰ লোকসকল বহুত জিদ্দি হয়। জিদত লাগি তেওঁলোকে কেতিয়াবা বহুত ভুল ডিচিশ্যনছ লৈ পেলায়। নাম্বাৰ 3ৰ লোকসকল বহুত চুজি হয়। কাৰোবাক ভাল নাপালে তেওঁলোকৰ মুখত সেই ফিলিংছটো ধৰা পৰে। নাম্বাৰ 3ৰ লোকসকল ফেক নহয়। তেওঁলোক সুখী থাকিলে সকলোৱে গম পায়, দুখী থাকিলেও সকলোৱে গম পায়। নাম্বাৰ 3ৰ কেনেকুৱা ধৰণৰ ডিজিজ হ'ব পাৰে? স্কিন ডিজিজ হ'ব পাৰে, ৰেচেছ হ'ব পাৰে, মেণ্টেল ইলনেছ হ'ব পাৰে, ইউৰিন ইনফেকশ্যন হ'ব পাৰে, গেষ্ট্ৰিক ইছ্যুজ থাকিব পাৰে। চ' ইয়াৰ ৰিমেডি কি? জুপিটাৰ আপোনাৰ লাইফত এনহেঞ্চ কৰিব লাগিব। সেইকাৰণে বৃহস্পতিবাৰে পৰাপক্ষত নিৰামিষ খাব লাগিব। গা ধুতে অকণমান গা ধোৱা পানীত হালধি দি গা ধুব লাগিব। হালধীয়া খাদ্য বৃহস্পতিবাৰে খাব লাগিব। গাখীৰত কেশৰ বা হালধি দি খালেও বহুত ভাল হয়। হালধীয়া চন্দনৰ টিকা মাথাত লগাব লাগিব আৰু কেতিয়াও নিজৰ হালধীয়া কাপোৰ আনক দান দিব নালাগে। তেওঁলোকৰ লাকি কালাৰ্ছ কি হয় জানানে? য়েল্ল', অৰেঞ্জ, পিংক আৰু পাৰ্পল। আৰু যিবিলাক বছৰৰ মাল্টিপল 3 আহে সেই সকলো বছৰে এওঁলোকৰ লাকি ইয়েৰ্ছ হয়। আৰু মষ্ট কম্পেটিবল নাম্বাৰ্ছ, যাৰ লগত এওঁলোকে ব্যৱসায়, প্ৰেম বা বিয়া পাতিব পাৰে, সেই নাম্বাৰ্ছকেইটা হৈছে 1, 2, 3 আৰু 5। এওঁলোকৰ কাৰণে বেষ্ট প্ৰফেশ্যন হ'ব টিচিং, ছাৰ্ভিচ, জাজ, এম্বেচেডৰ, প্লিডিং, ছেক্ৰেটাৰী, পুলিচ, ফিল'চফাৰ, বেংক, এডভাৰটাইজমেণ্ট ডিপাৰ্টমেণ্ট আদি। চ' আজি আমি নাম্বাৰ 3ৰ বিষয়ে ক'লোঁ। আহিবলগীয়া ভিডিঅ'ত নাম্বাৰ 4ৰ বিষয়ে আমি জানিম। আপোনালোকে এই ভিডিঅ'টি চাই কেনেকুৱা পালে জনাব আৰু লগতে নাম্বাৰ 3ৰ লোকসকলৰ অনুভৱবোৰ মিলিছেনে নাই মোক প্লিজ কমেণ্ট কৰিব আৰু লগতে মোৰ লগত জড়িত হৈ থাকিব বুলি আশা কৰিলোঁ। আৰু আপোনালোক কুশলে থাকক।